অকণমান কিনকিনিয়া বৰষুণ হ'লেই দক্ষিণ শালমৰা মানকাছৰ জিলাৰ সদৰ হাতছিঙিমাৰীত বোকাময় পৰিৱেশৰ সৃষ্টি হয়। আৰু এই বোকাময়ৰ পৰা নিষ্কাকণ কৰাৰ বাবে আচলতে চৰকাৰীভাৱে জিলা প্ৰশাসনৰ দাবী তথা ৰাইজৰ দাবীৰ ভিত্তিত জিলা প্ৰশাসনে ইতিমধ্যে প্ৰায় 10 কোটি টকা এই জিলাৰ সদৰ উন্নয়নৰ বাবে আবণ্টন দিয়া হৈছে। আৰু এই আবণ্টনৰ ধনেৰে ইতিমধ্যে জিলাৰ সদৰ হাতছিঙিমাৰীৰ পৰা ব্ৰহ্মপুত্ৰলৈ পানী নিয়াৰ বাবে ড্ৰেইন নিৰ্মাণৰ কাম চলি আছে। কিন্তু এই ড্ৰেইন নিৰ্মাণৰ কামত চৰম দুৰ্নীতি সংঘটিত হৈছে বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। মই পোনে পোনে কেমেৰা পাৰ্চনক দেখাবলৈ জনাম, এই যিটো ড্ৰেইন আপোনালোকে দেখা পাইছে নিৰ্মাণ কৰি আছে অৰ্ধনিৰ্মিত ড্ৰেইন, এই ড্ৰেইন আচলতে নলা, এই নলাটো নিৰ্মাণৰ ক্ষেত্ৰত চৰম দুৰ্নীতি হৈছে। কেনেকুৱা কাম কৰিছে তেওঁলোকে সেই সন্দৰ্ভত আমাৰ কেমেৰাত কেৱল মাত্ৰ টাইম এইটোৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। আমি সেই দৃশ্য দেখাবলৈ জনাম। এইদৰে বোকাময় অৱস্থাত দেখা গৈছে তেওঁলোকে শিল পাথৰ পেলাই তেওঁলোকে এই নলাৰ যি কাম তেওঁলোকে প্লাষ্টাৰ কৰি আছে। এইগৰাকী ব্যক্তি আমি দেখাইছোঁ আমাৰ কেমেৰাৰ সন্মুখত তেওঁ আছে। এইদৰে চাওক, এই নলা নিৰ্মাণৰ কামত একাটো বোকা আৰু এই বোকাৰ মাজত কোনোবা লোক যদি ইয়াত থিয় দিয়ে তেওঁ এইদৰে তলৰ ফালে দাবি যায়। তাৰপিছতো দেখা গৈছে যে এই একাটো বোকাৰ মাজতে আচলতে যিসকল ঠিকাদাৰ, যিসকল ইয়াত নিয়োজিত শ্ৰমিক, তেওঁলোকে কাম কৰি থকা পৰিলক্ষিত হৈছে। এই সন্দৰ্ভত স্থানীয় ৰাইজে ইয়াৰ কৰ্মচাৰীসকলক প্ৰশ্ন উত্থাপন কৰিছিল আচলতে এইদৰে কিয় কাম কৰিছে। কিন্তু ইয়াৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে যে সেই ৰাইজক আচলতে কৰ্মচাৰীয়ে প্ৰহাৰ কৰা বুলি অভিযোগ উঠিছে। আমাৰ সৈতে সেইগৰাকী ব্যক্তি আছে, তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। কি নাম আপোনাৰ? মোৰ নাম মহম্মদ জহিৰুল শেখ। কি হৈছিল, কি ঘটনাটা হৈছিল? মানে মই বজাৰৰ পৰা অহাৰ পিছত ইয়াতে দেখিম আৰু মানে ড্ৰেইনৰ পানীটো ৰাস্তাত দিছে। তো রাস্তা এইটু কোয়ার কারণে মোক কইছে যে এটা কাদর মধ্যে ঢালাই করে আছে, এইটু কোয়ার কারণে মোক চারি লই গেল। তারপর পাথর মারিল, মই পিছত আহি দেম তার নাই আর কি। মারে নাই কোন পিছফালে থাকি, মই থাকিলে মারিল হয় মোক। হ্যাঁ, কামটা তো একদম বাজে কাম। ইমান দেখি মানে এত কাদর মধ্যে ডাইরেক্ট আর উপরে পাথর নাই কিছু নাই, এটার মধ্যে ডাইরেক্ট ঢালাই দিয়ে আছে। এইটো কাৰণে মোক যে ইমান অপমান কৰিলে সেইটোৰ বিচাৰ লাগে মোক। এইটো উত্তম চাই কৰিল, তাৰ মানুহ যদি তাই কৰিল, তাই হেড অফ দি মোমেণ্ট কণ্টেক্টৰ। হাঁ, 10 লাখ টকাৰ ওপৰতে আছে, মই নাজানো, 10 লাখ টকা মোৰ হোৱা লাগে, 10 কোটি। নিশ্চয়কৈ এইগৰাকী ব্যক্তি আচলতে ইয়াৰ যিসকল শ্ৰমিক আছে তেওঁলোকক প্ৰশ্ন কৰিছিল কিয় এইদৰে কাম কৰি আছে, বোকাৰ মাজত কিয় তেওঁলোকে প্লাষ্টাৰ কৰি আছে। সেই প্ৰশ্ন কৰাৰ পিছতে দেখা গৈছে এইগৰাকী ব্যক্তিক আচলতে শ্ৰমিকে খেদি গৈছিল আৰু এটা সময়ত দেখা গৈছে ইয়াত ভিৰ হোৱা পৰিলক্ষিত হৈছিল। স্থানীয় ৰাইজৰ সৈতে আমি কথা পাতিছোঁ, তেওঁলোকে অভিযোগ উত্থাপন কৰা মতে এই কামক লৈ কোনোবা যদি প্ৰশ্ন উত্থাপন কৰে দেখা যায় তেওঁলোকক ওলোটা আচলতে খেদা মৰা পৰিলক্ষিত হয়। বিশেষকৈ জিলা প্ৰশাসনকো এই ইয়াৰ স্থানীয় ৰাইজে এই কামক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অভিযোগ দি আহিছে যদিও, কিন্তু জিলা প্ৰশাসনে এইসকল ৰাইজৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব দিয়া নাই বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে। আমাৰ যিটো চৰকাৰৰ পৰা আমাৰ এই হাতছিঙিমাৰী ছুপাৰ মাৰ্কেটৰ যিটো ড্ৰেইন উন্নয়নৰ কাৰণে চৰকাৰৰ পৰা যিটো পুঁজি যিটো দিছে, ড্ৰেইনৰ কাৰণে যিটো পুঁজি যিটো দিছে, সেই কামটোত বহুত দুৰ্নীতি চলি আছে, দুৰ্নীতি হৈ আছে কামত। ইয়াৰ দুৰ্নীতি মানে ইয়াত যিমান প্ৰপাৰ ইষ্টিমেটত যিখিনি কাম কৰিব লাগে সেইমতে কামখিনি হোৱা নাই। আৰু য'ত মানে বোকা দ মাটি, সেইটো মাটি শুকোৱা নুশুকোৱাৰ আগতেই তাতে মানে বালি চালি দি শিল চিলি পাথৰ চাথৰ দি পেলাই কাম কৰাত আমাৰ স্থানীয় ৰাইজে এটা বাধা প্ৰদান কৰে। এই বাধা প্ৰদান কৰাত তাক মাৰপিট কৰাৰ কাৰণে খেদি লৈ যায় আৰু তাৰপিছত বজাৰত থকা মানে ৰাইজ ইয়াত আহি উপস্থিত হয় আৰু কামখিনি চোৱা চিতা কৰে। আমাৰ আৰক্ষী বিষয়াও আহিছিল, সিহঁতে চাই চিতি গৈছে, কিন্তু কামখিনি ভালভাৱে হোৱা নাই বুলি সিহঁতে মত প্ৰকাশ কৰিছে। আমি এই চেনেলৰ যোগেদি আমাৰ অসম চৰকাৰক আমি অনুৰোধ কৰিছোঁ যাতে অসম চৰকাৰে এই ডিপাৰ্টমেণ্টৰ ওপৰ মহলৰ কৰ্তৃপক্ষৰ দ্বাৰা এই কামখিনি ভালদৰে চোৱা চিতা কৰে আৰু এই কামখিনি যাতে সুচাৰুৰূপে যাতে হয়, আমাৰ এই দুখীয়া অঞ্চলৰ যাতে উন্নয়নৰ যিটো পুঁজি যাতে দিছে সেইটো যাতে সৎভাৱে যাতে ব্যৱহাৰ কৰে, এইকাৰণে আমি যাতে চৰকাৰে যাতে ইয়াৰ ফলত চকু যাতে দিয়ে আৰু কামখিনি যাতে ভালভাৱে কৰাৰ কাৰণে আমাৰ যাতে সহায় কৰে চৰকাৰে। আমি জনা মোতাবেক এইটো 10 কোটি টকাৰ কাম। এইটো উত্তম শাহ নামৰ এজন ঠিকাদাৰ, সিয়ে মানে চাব কণ্টাকত দি পেলাই
ইয়াৰ স্থানীয় কিছুমান ঠিকাদাৰ আছে, সিহঁতে দি পেলাই কামখিনি কৰি আছে, যাকে এইখন কামখিনিত দুৰ্নীতি হৈ আছে। আৰু অভিযন্তা যিয়াত ইয়াত কামটো চোৱা আছে তাৰ কাৰণে যিটো অভিযন্তা নিয়োগ কৰা হৈছে, এই অভিযন্তাগৰাকীয়ে ইয়াত এদিনো অহা নাই, এস্পাৰ ইষ্টিমেট মোতাবেক এইটো কামখিনিয়ে চোৱা চিতা কৰা নাই, মানে মন মতলবীভাৱে ঠিকাদাৰৰ মন মতলবীভাৱে কামখিনি কৰি আছে। সেইকাৰণে আমাৰ ৰাইজৰ অভিযোগ, ইয়াত 24 ঘণ্টা অভিযন্তাক নিয়োগ কৰিব লাগে, থাকিব লাগে আৰু প্ৰপাৰ ইষ্টিমেটভাৱে কামখিনি হ'ব লাগে বুলি আমাৰ ৰাইজৰ দাবী, এইটো অনুৰোধ। কামটো চাওক, কামটো আজি এইখিনি জেগাত, বিশেষকৈ এইখিনি জেগাত আজি 3 মাহমান আগত এই গাঁতটো, ড্ৰেইনৰ লাইনটো খান্দি থৈছে। ইয়াত বৰষুণ পৰিছে, পানী জমা হৈছে, তলত বোকা হৈছে। আজি ঠিকাদাৰৰ মানুহ, উইদাউট ডিপাৰ্টমেণ্টৰ মানুহ, ডিপাৰ্টমেণ্টৰ এজন বিষয়া কৰ্মচাৰী নোহোৱাকৈয়ে আজি ইয়াত আহিছে, আহি কামখিনি মানে এনেই, মানে কোনো চাপা কৰা নাই, কোনো দৰমুজ মৰা নাই, কোনো ধৰণৰ ইয়াত প্ৰিমিলাৰ যিটো ষ্টেপ ল'ব লাগে এইটো নোলোৱাকৈয়ে আজি বোকাত তেওঁলোকে শিলগুটি বিচাৰি আছে আৰু ওপৰেদি এনে জাষ্ট এটা মানে ঢালাই মাৰিব, ড্ৰেইনৰ কামটো উঠি যাব। আমি জনামতে ইয়াৰ আগতে, অলপ আগতে ইয়াৰ পৰা এই ড্ৰেইন অলৰেডি কামটো হৈ গৈছে, সেই ড্ৰেইনটো ভাঙি পৰি গৈছে, আকৌ ৰিকনষ্ট্ৰাকশ্যন কৰিছে এনেকুৱা জালিয়াতি। আৰু ইয়াতে মই জনামতে ইষ্টিমেটত ষ্টাৰ চিমেণ্ট বুলি আছে, তেওঁলোকে বেষ্ট চিমেণ্ট দি কাম কৰি আছে, যিটো চিমেণ্টৰ নাম আমাৰ ইয়াৰ ৰাইজে হয়তো বা, মই কেতিয়াও শুনা নাই, ইয়াৰ ৰাইজে হয়তো বা শুনিবও পাৰে, বেষ্ট চিমেণ্টেৰে ইয়াতে কাম কৰি আছে, য'ত এই ষ্টাৰ চিমেণ্ট হ'ব লাগে, ৰডৰ যিটো কোৱালিটি, যিটো কোৱান্টিটি, এইবিলাকতো বহুত দুৰ্নীতি জালিয়াতি ইয়াতে হৈছে, এইটো আমি আমাৰ চকুত পৰিছে। ইয়াৰ আগতেও অলপ আগত এই মানে কাম কৰি আছিলে উইদাউট আপোনাৰ পি চি চি, উইদাউট শিলগুটি, তেওঁলোকে এনেই পি চি চি ঢালি আছিলে, মোৰ চকুতো ধৰা পাইছে, সেইদিনাও মই কমপ্লেইন কৰিছোঁ। কিন্তু ইয়াৰ প্ৰশাসনৰ এটা বিগ প্ৰব্লেম আছে, যে আমি যদি কিবা এটা কমপ্লেইন লৈ ডি চি বাইদেউৰ ওচৰত যাওঁ, তেওঁ আমাকেই উল্টাকৈ মানে আমি নেকি পইচা খাবৰ কাৰণে ইয়াত মানে কমপ্লেইন লৈ যাওঁ, এইটো কৈ আমাকে উল্টাকৈ, ইয়াৰ আগত ইয়াৰ এই ব্লকৰ এপি প্ৰেচিডেণ্টৰ অভিভাৱক আৰু মই নিজেই এই ৰিং বান্ধত যে হৈ গৈছে কি কয় জিঅ' বেগৰ কাম, এটাকৈ জিঅ' বেগৰ ভিতৰত 3টা 4টাকৈ জিঅ' বেগ ওলাই দিছে, 4টা 5টামান জিঅ' বেগ কাটিছে, কাৰণে আমাকেই এৰেষ্ট কৰিব, এনেকুৱা মানসিকতা ডি চি বাইদেউ আমাৰ ইয়াত আছে। তেনেহ'লে এনে প্ৰশাসনৰ মানুহ যদি এনেকুৱা থাকে, আমাৰ ইয়াত কি ডেভেলপমেণ্টৰ কাম হ'ব? আজি 3 মাহ ধৰি এই কামটো ঝুলি আছে, আমাৰ ইয়াত এটা গাৰ্লছ হোষ্টেল আছে, ইয়াত সৰু ল'ৰা ছোৱালী স্কুলত যায়, এইটো ড্ৰেইনটো কেনেকৈ পাৰ হ'ব? আজি কি কয় আপোনাৰ উত্তম শাক মই নিজেই কমচে কম 3-4 দিনমান ফোন কৰিছোঁ, ফোন কৰাৰ পিছতো কামটো ষ্টাৰ্ট কৰা নাই, আৰু ডিপাৰ্টমেণ্টৰ এজন কি কয় মহৰী হ'ব নেকি, নহয় মহৰী হ'ব, অভিযন্তা নহয়, ইয়াত আহিছে, ইয়াৰ ইণ্টেনশ্যনটো বেলেগ, কামটো মানে ই মানে কেনেকৈ যে তুলি আছে ইয়াতে, মানে মন মতলবী কাৰো ৰাইজকো নামানে, কোনো মানুহৰ কথা নুশুনে, ইভেন কোনো প্ৰতিনিধিৰ কথা নুশুনে। কোনোবাই যদি তেওঁক এই অভিযোগটো দিয়ে ঠিকাদাৰক, তেতিয়াহ'লে কি মাৰপিট কৰে নেকি? নহয়, আজিৰ ঘটনাটো এনেকৈ হৈছে, ঠিকাদাৰৰ মানুহে যেতিয়া মানে আমাৰ ৰাইজৰ গাত হাত দিছে, আৰু নামি আপোনালোকে নিশ্চয় ফুটেজটো লৈছে, চাইছে ইমান বোকাত কেনেকৈ শিলগুটি বিচাৰি আছে, এইটো কোন নমছত, কোন ইষ্টিমেটত, কোন অভিযন্তাই দিলে ইষ্টিমেটটো, এইটো সদৰি কৰিলে আমি মানে ভাল পাম। আৰু আজি যে ইমান এইটো ডিছপিউটত চলি আছিলে, এই কামখিনি ইমান দিনে বন্ধ হৈ আছিলে, আজি কামটো ৰিঅপেন কৰাৰ সত্ত্বেও ইয়াত কিয় বিভাগীয় কোনো এজন কৰ্মচাৰী বিষয়া নাই, এইটো তদন্ত হ'ব লাগে। বিজেপি চৰকাৰে শূন্য সহনশীলতা তেওঁলোকে কৰা বুলি কৈছে, দুৰ্নীতি মুক্ত কৰিব, এই ক্ষেত্ৰত দেখা গৈছে ইয়াত দুৰ্নীতি হৈছে। চাওক, এতিয়া চৰকাৰেতো পইচা দিছে, চৰকাৰৰ ঘৰৰ পৰা এভেইলেবল পইচা আমি জনামতে আহি আছে, কিন্তু ইয়াত যি বিভাগত পইচাটো দিয়ে, বিভাগীয় কৰ্তৃপক্ষ, ঠিকাদাৰ, ইভেন জিলা প্ৰশাসন মিলি মানে কমপ্লিট আত্মসাতৰ নিচিনা কৰি আছে। জাষ্ট ইয়াৰ আগতে হস্পিটেলত এটা ড্ৰেইন আছে, ওপৰত ছাদটোৱেই দিয়া নাই, মানুহ মানে ৰু পেচেণ্ট যে কেনেকৈ এইটো ড্ৰেইনটো পাৰ হৈ যায়, আপোনালোকে তাতে গৈ আপোনালোকৰ জৰিয়তে মই অসম চৰকাৰকো এটা কথা মানে জনাব ইচ্ছুক, যে আপোনালোকে উচ্চ পৰ্যায়ৰ এই হাতচিংমাৰীৰ দক্ষিণ শালমৰা মানকেশ্বৰ মহকুমা জিলাত আপোনালোকে আহক, উচ্চ বিষয়া,
উচ্চ বিষয়াক পঠাওক আৰু তদন্ত কৰক। ইয়াত যিমান পইচা আহিছে থুৰ এম এল এ হওক, থুৰ আপোনাৰ জিলা পৰিষদ হওক, থুৰ ব্লক হওক, থুৰ এনৰেগাই হওক, আপোনালোকে আহি ইয়াত উচ্চ পৰ্যায়ৰ তদন্ত এটা কৰি যাওক। ইয়াত ডেভেলপমেণ্টৰ নামত একো কামেই হোৱা নাই, খালি ঠিকাদাৰৰ পেট ভৰিছে আৰু বিভাগীয় কৰ্তৃপক্ষ আৰু জিলা প্ৰশাসন এওঁলোকৰে পকেট ভৰিছে।